নমস্কাৰ মই বিজ্ঞম আছিলে আপোনালোক সকলোকে স্বাগতম জানালো। আশা কৰোঁ মোৰ সকলো ফ্ৰেণ্ড ভালে আছে, ময়ো ভালে আছোঁ। ইয়াত লৈছোঁ মই এটা আজি হৈছোঁ ইয়াৰে মথুৰি বনাওঁ আৰু মোৰ হাতত ৰেচিপিটো ককৰ্ণাটো আছে, ইয়াৰে বৰফিও বনাওঁ। সেই দুটা ৰেচিপি আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ আৰু আপোনালোকে মোৰ ৰেচিপিবোৰ কেনেকুৱা হয় কমেণ্ট ছেকশ্যন লিখি জনাব। ভালক আৰম্ভ, ইয়াত লৈছোঁ এটা বাতি, ইয়াত দিলোঁ ময়দা। ময়দাখিনি মই অলপ চালি লৈছোঁ, ইয়াত আছে দুবাতি ময়দা। ইয়াত দিছোঁ সোৱাদ অনুসৰি নিমখ। ইয়াত লৈছোঁ আজোৱাইন, আজোৱাইনখিনি হাতেৰে এনেকুৱাকে মোহাৰি দিছোঁ, তেতিয়া কিন্তু ধুনীয়াকে ফ্লেভাৰটো ওলাই যায়। ইয়াতে দিলোঁ আজোৱাইন, ইয়াতে দিলোঁ কালজিৰা, ইয়াতে দিছোঁ তিল, এয়া হোৱাইট তিলটো লৈছোঁ, ইয়াতে দিলোঁ দুচামুচ। এনেকুৱাকে দিলে দেখাত কিন্তু খুব ভাল লাগে। ইয়াত লৈছোঁ কচুৰ মিঠি, এইবোৰ কিন্তু মই ঘৰতে শুকাই লোৱা, মই হাতেৰে এনেকুৱাকে অলপ অলপ ভাঙি ভাঙি দিছোঁ। কচুৰি মিঠি সলনি ধনিয়া পাতো দিব পাৰি, মোৰ হাতত আছিল বাবে মই দি দিছোঁ। এয়া মই শুকান একনি গোটেইখিনি ভালদৰে মিক্স কৰি লৈছোঁ। মই গোটেইখিনি মিক্স কৰি ললোঁ, লৈ ইয়াতে মই দিমে ৰিফাইন তেল, ইয়াতে মই দিমে দুচামুচমান হোৱাকে ৰিফাইন তেল, তেতিয়া আৰু মচৰাখিনি খস্তা হয়। আৰু ঘিউ দিব পাৰি, মই কিন্তু ঘিউ পিছত দিম, এইবাবে ইয়াতে মই দুচামুচ ৰিফাইন তেল দিলোঁ। দি গোটেইখিনি আকৌ ধুনীয়াকৈ মিক্স কৰি ল'ম, আৰু এইবোৰ যিমানেই মৈয়ামটো ভাল হয় সিমানেই ক্ৰিস্পি হয়। আমাৰ হাতেৰে গোটেইখিনি মিক্স কৰিম, এয়া মই গোটেইখিনি হাতেৰে এনেকুৱাকৈ মিক্স কৰি ল'ম। এনেকুৱাকৈ গোটেইখিনি মিক্স কৰিম যাতে মৈয়ামটো ভালদৰে এনেকুৱাকে মুঠি বন্ধাৰ নিচিনা হয়। ইয়াত মই আৰু পাঁচ মিনিটমান এইখিনি মিক্স কৰি লওঁ। এয়া মই গোটেইখিনি হাতেৰে মিক্স কৰি ললোঁ, এয়া মৈয়ামটো ৰেডি হৈ গ'ল। মই এনেকুৱাকে মুঠি বান্ধি চাইছোঁ মানে মৈয়ামটো ৰেডি হৈ গৈছে। ইয়াতে মই দিছোঁ অলপ পানী, দি ইয়াৰে মই এটা ডো বনাই লওঁ। এয়া মই ডোটো এনেকুৱাকে বনাই ললোঁ, ডোটো ৰেডি হৈ গ'ল। মই এতিয়া দহ মিনিটমান এনেকুৱাকে থৈ দিম। ইয়াত লৈছোঁ এটা বাতি, ইয়াত দিছোঁ ঘি, ইয়াত দিলোঁ এচামুচ ঘি। ঘিখিনি কিন্তু মই ফ্ৰিজত থৈ দিছিলোঁ, সেইবাবে এনেকুৱাকে গোটা বান্ধি আছে, আৰু গোটা বান্ধা ঘিয়ে এইটোত দিলে মানে ক্ৰিস্পি হয়। ইয়াতে দিলোঁ আমাৰ এচামুচ ঘি, ইয়াতে দিছোঁ এচামুচ ময়দা, দিলোঁ এচামুচ ময়দা। এয়া মই গোটেইখিনি ভালদৰে মিক্স কৰি লওঁ, এনেকুৱাকে গোটেইখিনি মিক্স কৰি লৈছোঁ। এনেকুৱাকে কৰি ললোঁ, এয়া মোৰ এইখিনি দহ মিনিটমান হৈ গ'ল। মই এতিয়া ইয়াৰে সৰুকৈ বল বনাম, এনেকুৱাকে বল এটা বনাই ললোঁ, লৈ এইখিনি আকৌ ঢাকি থৈ দিম যাতে এইখিনি শুকাই নাযায়। ইয়াত লৈছোঁ এখন বেলনা, বেলনাটো বেলব পাৰি আৰু শ্বপিং বৰ্ড য'তে ত'তে বেলব পাৰি, মাত্ৰ ডাঙৰ হ'লেই হ'ল। এনেকুৱাকে মই অলপ ডাঙৰ আকাৰত বেলি ল'ম। এয়া মই এনেকুৱাকে এইটো চাইজত বেলি লৈছোঁ, অলপ ডাঙৰকৈ বেলি ললোঁ, লৈ ইয়াতে এনেকুৱাকৈ লগাই দিছোঁ। এনেকুৱা দিয়াৰ পিছত ভিতৰখিনিও ধুনীয়া ক্ৰিস্পি হয়। ইয়াৰ গোটেইখিনি ৰুটিতে মই এনেকুৱাকৈ লগাই দিলোঁ। এতিয়া মই ৰুটিখন এনেকুৱাকৈ ৰাউণ্ড কৰি ল'ম। এয়া মোৰ এইটো ৰাউণ্ডটো কৰা হৈ গ'ল। ইয়াতে লৈছোঁ এখন কটাৰী, কটাৰীখনেৰে এনেকুৱাকৈ কাটিম। আৰু ডাঙৰকৈ বিচাৰিলে ডাঙৰকৈও কৰিব পাৰি, মই কিন্তু সৰুকৈ বনাম বাবে সৰুকৈ কৰি লৈছোঁ। এনেকুৱাকৈ কৰি ল'লোঁ, লৈ এনেকুৱাকৈ এতিয়া প্ৰেছ কৰি দিম। এয়া বেলিলোঁ, এখন ৰেডি হৈ গ'ল। এনেকুৱাকৈ বাকীবোৰো বেলিম, আৰু নেবেলাকে হাতেৰে প্ৰেছ কৰি দিব পাৰি, কিন্তু বেলি ল'লে আৰু জ্বলি জ্বলি হৈ যায়। এয়া মই আৰু এখন এনেকুৱাকৈ বেলি ল'ম, মই এখনো লাহে লাহে এনেকুৱাকৈ বেলি লৈছোঁ।
এবাৰত 6-7খনমানকে হৈ যায়। মোৰ এখনো বেলা হৈ গ'ল, বাকীবোৰো এনেকুৱাকৈ বেলিম, অলপ আগতে এনেকুৱাকৈ প্ৰেছ কৰি ল'ম, লোৱাৰ পিছত বেলিম। এয়া মই এবাৰত 7খনকৈ বেলি ল'লোঁ। ইয়াতে দিছোঁ ৰিফাইণ্ড তেল, ৰিফাইণ্ড তেলখিনি গৰম হ'ব দিছোঁ। এতিয়া মই গেছৰ ফ্লেমটো একেবাৰে ল' কৰিছোঁ, ল' ফ্লেমত এনেকুৱাকৈ দি যাম, আৰু এইবোৰ ল' ফ্লেমত বনালে বেছি ভাল হয়। মই এবাৰত 8খনমান দি দিলোঁ। এয়া মই গোটেইখিনি দি দিছোঁ, দি এতিয়া গেছৰ ফ্লেমটো একেবাৰে ল' কৰিছোঁ, ল' ফ্লেমতে হ'ব দিছোঁ, আৰু তেতিয়া ধুনীয়াকৈ ক্ৰিস্পি ক্ৰিস্পি হয় আৰু লেয়াৰবোৰো ফুলি যাব। এখনৰ এনেকুৱাকৈ লেয়াৰ ফুলি গৈছে। এতিয়া অলপ কিন্তু সময় লয়, সময় লৈ এইবোৰ ভাজিলে ধুনীয়া হয়। এয়া মই মটৰখিনি এবাৰ এবাৰ এনেকুৱাকৈ উতিয়াই দিছোঁ। এতিয়াও কিন্তু গেছৰ ফ্লেমটো ল'তে আছে আৰু সময় লয়, 10 মিনিটমান লাগে এইবোৰ হওঁতে। মই আৰু অলপ হ'ব দিছোঁ আৰু ধুনীয়াকৈ কিন্তু লেয়াৰবোৰ এনেকুৱাকৈ খুলি খুলি যায় আৰু দেখাতো ভাল লাগে, খায়ো ভাল লাগে। মই আৰু অলপ হ'ব দিছোঁ। এয়া মোৰ এইখিনি মটৰ ভজা হৈ গ'ল, এনেকুৱাকৈ ভাজি ল'লোঁ আৰু ধুনীয়া কিন্তু ক্ৰিস্পি হৈছে এইবোৰ। আৰু এইবোৰ সময় লৈ ভাজিলে বেছি ধুনীয়া ক্ৰিস্পি হয় আৰু লেয়াৰবোৰো ধুনীয়াকৈ খুলি খুলি যায়। আৰু এতিয়া মই আৰু এবাৰ ইয়াতে দি দিছোঁ আৰু এতিয়াও কিন্তু গেছৰ ফ্লেমটো একেবাৰে ল'তে আছে। এয়া মোৰ এইখিনিও মটৰ হৈ গ'ল, মই এতিয়া উঠাই লওঁ আৰু ধুনীয়াকৈ কিন্তু লেয়াৰবোৰ খুলি খুলি গৈছে আৰু ভিতৰৰ পৰাও ধুনীয়াকৈ ক্ৰিস্পি ক্ৰিস্পি হৈ গৈছে আৰু এনেকুৱাকৈ বনালে খুব ভাল হয়। মই গোটেইখিনিয়ে উঠাই লৈছোঁ আৰু তেলখিনি কিন্তু বেলেগ কিবা বনোৱাৰ আগতে চেকি ল'লে হ'ল, তিল আৰু কচুৰি মিঠি অলপ কিন্তু এনেকুৱাকৈ বনালে ওলাই যায়, তাৰপিছত তেলখিনি চেকি ল'লে আৰু বেলেগ ৰেচিপি বনাব পাৰি। সেয়া আৰু এনেকুৱাকৈ বনালে ধুনীয়া কিন্তু ডিজাইনত হৈ যায়। এয়া মোৰ মটৰ ৰেডি হৈ গ'ল আৰু এইবোৰ ষ্ট'ৰ কৰি থ'লে বহু দিনলৈ ভালেও থাকে। ইয়াত লৈছোঁ এটা কেৰাহী, ইয়াত দিলোঁ এচামুচ ঘি, ইয়াত দিছোঁ ডেচিকেটেড ককোনাট, ইয়াত মই একবাতি দিলোঁ, ইয়াত আৰু এবাতি দিলোঁ, টোটেল ইয়াতে মই দুবাতি দিলোঁ। ইয়াত মই নাৰিকলখিনি ভালদৰে ভাজি ল'ম। এতিয়া কিন্তু গেছৰ ফ্লেমটো একেবাৰে ল' কৰিছোঁ, ল' ফ্লেমতে গোটেইখিনি নাৰিকল ভালদৰে ভাজি ল'ম। মই গোটেইখিনি ভালদৰে লৰাই দিলোঁ আৰু এইবোৰ কিন্তু বেছি সময় ভাজিলে পুৰি যাব, সেইবাবে মই অলপ কমকৈ ভাজি লৈছোঁ। এয়া মই গোটেইখিনি নাৰিকলে ভালদৰে ভাজি ল'লোঁ, নাৰিকল ভজা হৈ গ'ল। মই এতিয়া গেছৰ ফ্লেমটো বন্ধ কৰি দিছোঁ, বন্ধ কৰি ইয়াতে লৈছোঁ পাউডাৰ গাখীৰ 6 চামুচমান লৈছোঁ ডাঙৰ চামুচেৰে, সেইখিনিও ইয়াতে দি দিলোঁ। দি গোটেইখিনি আকৌ অলপ লৰাই দিম। মই গোটেইখিনি ভালদৰে লৰাই দিলোঁ। ইয়াতে মই লৈছোঁ কনডেন্স মিল্ক, মই ইয়াতে দিলোঁ 1/2 বাতিমান চেনীৰ সলনি মই কনডেন্স মিল্ক দিছোঁ। মোৰ আনা আছিল বাবে দিছোঁ, চেনীও দিব পাৰি তথাপিও মোৰ আনা আছিল বাবে মই কনডেন্স মিল্কে দিলোঁ। গোটেইখিনি ইয়াতে দি দিলোঁ, দি আকৌ ভালদৰে গোটেইখিনি লৰাই দিছোঁ। এতিয়া কিন্তু গেছৰ ফ্লেমটো অন কৰা নাই, এয়া মই গোটেইখিনি লৰাই দিলোঁ, লৰাই দিয়াৰ পিছত আৰু অলপ গেছৰ ফ্লেমটো অন কৰি দিম। ইয়াতে মই লৈছোঁ গাখীৰ আৰু গাখীৰৰ সল লৈছোঁ অলপমান, দি গোটেইখিনি ভালদৰে ফুটি লৈছোঁ আৰু এনেকুৱাকৈ মলাই দি বনালে ধুনীয়া হয় আৰু এইবোৰৰ পৰা মই কিন্তু ঘি বনাওঁ। ইয়াতে লৈছোঁ কেশৰ, কেশৰ মই এনেকুৱাকৈ ভিজাই থৈ দিছোঁ, ইয়াতে দিলোঁ কেশৰখিনি দি দিলোঁ, দি গোটেইখিনি লৰাই দিছোঁ। কালাৰটো কিন্তু খুব ধুনীয়া হয় এনেকুৱাকৈ দিলে, গোটেইখিনি আকৌ মই ভালদৰে লৰাই দিছোঁ।
এতিয়া মই গেছৰ ফ্লেমটো অন কৰি দিম। এতিয়া কিন্তু গেছৰ ফ্লেমটো বন্ধ আছে, বন্ধ ফ্লেমতে মই এইখিনি বনাই ল'লোঁ। এতিয়া মই অন কৰি দিম, অন কৰি আৰু অলপ লৰাই দিম। এয়া মই গেছটো এতিয়া অন কৰি দিছোঁ, দি গোটেইখিনি ভালদৰে লৰাই দিম, যেতিয়ালৈ এটা ডো ফৰ্মত আহি নাযায় তেতিয়ালৈ গোটেইখিনি ভালদৰে লৰাই দিছোঁ। এয়া মোৰ ডোটো ৰেডি হৈ গ'ল। মই এতিয়া গেছৰ ফ্লেমটো বন্ধ কৰি দিছোঁ, বন্ধ কৰি এইখিনি ভালদৰে লৰাই দিছোঁ। ইয়াক লৈছোঁ এখন কাঁহী, ইয়াতে দিলোঁ ঘি, এচামুচ দিছোঁ ঘি, ঘি দি এডাল ব্ৰাছেৰে এনেকুৱাকৈ মচি দিছোঁ গোটেইখন কাঁহীতে। ইয়াতে দিলোঁ ডোটো। এয়া মই ডোটো এনেকুৱাকে এখন খন্তা লৈছোঁ, লৈ এনেকুৱাকে অলপ অলপ বেছি বেছি দিছোঁ, এনেকুৱাকে কৰি লৈছোঁ এতিয়া ধুনীয়াকে। ইয়াত মই লৈছো চানি নিমখ। এয়া কিন্তু মোৰ হাতেৰে উলিয়াওঁতে গোটেইখিনি নষ্ট হৈ গ'ল, সেইবাবে মই এনেকুৱাকে হাততে লৈ ল'লোঁ, মানে ফেন চলি আছিল সেইবাবে উৰি গ'ল। ইয়াতে মই অলপ অলপকে দি দিলোঁ, এয়া বেছিখিনি কিন্তু হাততে লাগি থাকে, মই আৰু অলপ দি দিম। এয়া মোৰ এখন নষ্ট হৈ গ'ল, বাকীখন মই এনেকুৱাকে দি দিছোঁ, এনেকুৱাকে দিয়াতে ধুনীয়াকে কিন্তু লাগি গৈছে। এয়া মোৰ আৰু এনেকুৱাকে দিলে মিঠাইকেইটা যেন দোকানৰ পৰা কিনি আছো তেনেকুৱা যেন লাগে। ইয়াত লৈছো এখন কটাৰী, লৈ এনেকুৱাকে কাটি লৈছো। এয়া মোৰ কোকোনাট বৰফি ৰেডি হৈ গ'ল, আৰু এইবোৰ ঠাণ্ডা হোৱাৰ পিছত আৰু ধুনীয়া হয়। এয়া কোকোনাট বৰফি ৰেডি হৈ গ'ল, আৰু এনেকুৱাকে বনালে খুব সহজতে হয়। এয়া নাৰিকলৰ বৰফি ৰেডি হৈ গ'ল, আৰু এইফালে এয়া মথুৰো ৰেডি হৈ গ'ল, আৰু এনেকুৱাকে বনালে মথুৰ ডিজাইনটো কিন্তু খুব ধুনীয়া হয়। এয়া মথুৰো ৰেডি হৈ গ'ল। এয়া নাৰিকলৰ বৰফি আৰু মথুৰো ৰেডি হৈ গ'ল। ৰেচিপি দুটা কিন্তু খুব সহজ আৰু অলপ সময় লৈ যদি বনাওঁ ধুনীয়া ক্ৰিস্পিও হয় আৰু খাবও টেষ্টি হয়। আৰু ৰেচিপি দুটা আপোনালোকে কেনেকুৱা পালে জনাব, আৰু যদি বেছিকৈ ভাল পালে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। আজিৰ বাবে আহোঁ, থেংক ইউ, বাই।